নমস্কাৰ, মই দীক্ষিত শৰ্মা। দ্য কাশ্মীৰ ফাইল এই চিনেমাখনে এতিয়া সমগ্ৰ দেশত আলোড়নৰ সৃষ্টি কৰি আছে। ক্ৰিয়া প্ৰতিক্ৰিয়া সম্পূৰ্ণৰূপে এই চিনেমাখনক লৈ চলি আছে, ৰাজনীতিও চলি আছে। এই চিনেমাখনে যদি বক্স অফিচত চায় তেতিয়াহ'লে প্ৰায় 100 কোটিৰ ওচৰো পাইছেগৈ। এই সমগ্ৰ ঘটনা প্ৰক্ৰিয়াৰ মাজত ভাৰত অসমৰ বা দেশৰ যুৱ প্ৰজন্মৰ মনত এই চিনেমাখনে কি প্ৰভাৱ পেলাইছে বা এই চিনেমাখনৰ বিষয়ে তেওঁলোকে কি ভাবে, মোৰ লগত দুজনকৈ যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে। তাৰ আগতে কৈ থওঁ যে ৰাজনীতিও আপোনালোকে দেখি আছে এই নিৰ্বাচন এই চিনেমাখনক লৈ পেলাই। নিৰ্বাচন কেন্দ্ৰিক ৰাজনীতি বুলিও বহুতে অভিযোগ উত্থাপন কৰি আছে। কোনোবাই কৈ আছে চিনেমাখন বেন কৰিব লাগে, অসমতো বেন কৰাৰ দাবী উত্থাপন হৈ আছে, সমান্তৰালকৈ হাউচফুলো চলি আছে। প্ৰকৃততে কাশ্মীৰী পণ্ডিতসকলৰ সৈতে কি হৈছিল সেইটো প্ৰশ্ন সকলোৰে মনত আছে। আৰু দ্বিতীয় প্ৰশ্নটো হৈছে যে যদিহে সেইখিনি কথা সঁচা হৈছিল তেতিয়াহ'লে প্ৰায় 3 দশক ধৰি এই কথাবোৰ কিয় প্ৰকাশ হোৱা নাছিল, এয়াও প্ৰশ্ন সকলোৰে মনত আছে। যুৱ প্ৰজন্মই কিভাৱে, দুজনকৈ যুৱ প্ৰজন্মৰ প্ৰতিনিধি বৰ্তমান মোৰ লগত আছে, মই তেওঁলোকৰ লগত কথা পাতিব বিচাৰিম। প্ৰথমে মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনাৰ পৰিচয়টো মোক প্ৰথম দি লৈ পেলাই আপুনি কি ভাবিছে এই গোটেই প্ৰসংগত আপোনাৰ কথাখিনি ক'ব। হয়, মোৰ নাম সোহেল আলী হয়। প্ৰথমটো মই গোটেই অসমবাসী ৰাইজক হোলীৰ উপলক্ষে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বৰ্তমান যোনটো মুভিখন আমি চালোঁ গোটেই ষ্টুডেণ্টছবোৰ মিলি পেলাই, আমি এটা বস্তুহে তাতে এক্সপিৰিয়েঞ্চ কৰিছোঁ যে মানৱতা আৰু অমানৱতাৰ মাজত কি পাৰ্থক্যখন আছে। আৰু মই তাৰে যোনটো ডাইৰেক্টৰ, তেখেতৰ নাম বিবেক অগ্নিহোত্ৰী, আই থিংক তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিম যে এনেকুৱা ধৰণৰ মুভি আমাৰ ওচৰত আনিছে। কাৰণ এনেকুৱা ধৰণৰ মুভি আমাৰ নিচিনা ইউথে চাব লাগে, আৰু এনেকুৱা মুভি চোৱাৰ পিছত আমাৰ ইউথৰ মাজত এটা ভাল আলোচনা হয়। আৰু আমি যদি এইবোৰ মুভিৰ পৰা বঞ্চিত হৈ থাকোঁ দেন আহিব লগা জেনেৰেশ্যন এইবোৰৰ পৰা বঞ্চিত হৈ থাকিব। আৰু ইণ্ডিয়াৰ 20 বছৰ পিছত এনেকুৱা ধুনীয়া এখন মুভি আমি ইণ্ডিয়াত আজি পালোঁ। আৰু এই মুভিখন চোৱাৰ পিছত আমি বিভিন্ন ধৰণৰ বস্তুবোৰ গম পালোঁ কি কেনেকুৱা কাশ্মীৰৰ মানুহৰ ওপৰত বিভিন্ন ধৰণৰ অত্যাচাৰ হৈছিলে, তেখেতৰ দুখ বেদনা আমি নিজৰ মনেৰে আমি এক্সপিৰিয়েঞ্চ কৰিছোঁ সেই মুভিখন চোৱাৰ পিছত। আপোনালোকে বিশ্বাস নকৰিব, লাষ্টৰ 1.5 ঘণ্টাৰ যোনটো চিন আছিলে সেইখন মানে একেবাৰে ক'ব নলগীয়া মানে চিন। আমি মাথাখন তল কৰি পেলাই লাষ্টৰ 1.5 ঘণ্টা আমি চাব লগা পৰিছে। আপোনালোকে ভাবিব নোৱাৰিব যে আমাৰ বুকুখন কান্দি মেলি উঠিছিলে। আমি প্ৰত্যেকটা মুভিখনৰ এটা এটা চিন বাৰিক বাৰিক কৰি আমি মুভিখনৰ চিনবোৰ বুজিছোঁ। আৰু আহিব লগা চৰকাৰ আৰু এতিয়া বৰ্তমান চেণ্ট্ৰেল গভৰ্ণমেণ্টক আমি এটা বস্তুহে আহ্বান জনাম যে সেই সময়ত চৰকাৰে যি ভুল কৰিছে, কিন্তু আহিব লগা সময়ত যাতে এনেকুৱা দুখ দৰ্দ আৰু এনেকুৱা মানুহৰ ওপৰত যাতে অত্যাচাৰ নহয় আৰু কাশ্মীৰৰ মানুহৰ ওপৰত অন্যায় যাতে নহয়। কাৰণ এনেকুৱা যদি অন্যায় হয় আমি ষ্টুডেণ্টছবোৰ কিন্তু চুপ হৈ নাথাকিম। মই এইটোহে চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ আৰু অনুৰোধ কৰিছোঁ। ধন্যবাদ। মোৰ লগত আৰু এজন যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে, মই তেওঁৰ লগতো কথা পাতিব বিচাৰিম। তোমাৰ পৰিচয়টো দি ল'বা আৰু তুমি চিনেমাখন চাইছা নে নাই? হয়, নমস্কাৰ, মোৰ নাম আজিজ হুছেইন হয়। মই বিৰবৰুৱা মহাবিদ্যালয়ৰ এখন ছাত্ৰ আৰু মই 3 দিনমান হ'ল মই ফিল্মখন চালোঁ, দ্য কাশ্মীৰ ফাইল। আৰু চোৱাৰ পিছত মই এইটো ৰিয়েলাইজ কৰিছোঁ যে বহুত বস্তু মানে লুকুৱা হৈছিল এই 30 বছৰ ভিতৰত। কাৰণ যিহেতু বিবেক অগ্নিহোত্ৰী ডাঙৰীয়া এইটো ফিল্মটো ডাইৰেক্ট কৰিছে, এইটো ইমান টাইম লাগিছে এইটো মই মানে ধৰিব পৰা নাই। এই 30 বছৰ মানে ইমান দেৰিকৈ যাতে ফিল্মটো দেখাইছে আমাৰ ইউজবোৰক। আৰু এইটো ফিল্মটো আমি একচুৱেলি ইউজবোৰ চাব লগা হয়, একচুৱেলি বহুত ইম্পৰ্টেণ্ট ফিল্ম হয় এইটো, যে আমি গম পাইছোঁ যে কাশ্মীৰ পণ্ডিতৰ লগত কি কি হৈছে, এনেকুৱা কেনেকৈ টৰ্চাৰ কৰিছে, কেনেকুৱা টাইপ মানে কি ক'ম আৰু, মানে কেইটামান চিন এনেকুৱা আছে যে য'ত মই চকু মুজি দিছোঁ নিজে। আৰু মই ৰিকুৱেষ্ট কৰিম টু অল ইণ্ডিয়ানছ, মুছলিম হওক, হিন্দু হওক, শিখ, খ্ৰীষ্টান, নেপালী, যে চবে ফেমিলিৰ লগত এইটো ফিল্মখন চাই। ইয়াত একো মানে এনেকুৱা নহয় যে এইটো কেইটামানে কৈ আছে যে এতিয়া বেন হ'ব লাগে ফিল্মটো, সেইটো নহয়। এই ফিল্মটো মই নিজৰ পাৰ্চপেক্টিভ মই 10/10 দিম ৰেট। আৰু চবকে মই এইটো ৰিকুৱেষ্ট কৰিম যে চাব লাগে ফিল্মটো। এইটো ফিল্মটো আমি বহুত বস্তু শিকিম যে এনেকুৱা ঘটনা হৈছিল আমাৰ দেশত। তো সেইবুলি মই এইটো ৰিকুৱেষ্ট কৰিম যে চবে চাওক ফিল্মটো আৰু বুজক যে হিষ্ট্ৰীটো কি হয়। এক কাশ্মীৰ চবে কয় জান্নাত হয় কাশ্মীৰ, এক কাশ্মীৰ জান্নাতৰ ভিতৰত কি কি হৈছিল এটা টাইমত, সেইটো চবে চাব লাগে এইটো ফিল্মৰ থ্ৰুদি। থেংক ইউ। এই চিনেমাখন চাই লৈ পেলাই তোমালোকে বিভিন্নজনে কৈ আছে যে এই চিনেমাখনক মানে বিশেষকৈ এটা বিশেষ এটা মটিভ লৈ পেলাই বনোৱা হৈছে বুলি, ধৰক বিভিন্নজনে কৈ আছে ৰাজনৈতিক মহলত আছে, ৰাজনীতিও হৈ আছে। তুমি কি ভাবে এনেকুৱা ধৰণৰ বিষয়সমূহক লৈ ৰাজনীতি হোৱাটো উচিত নে ৰাজনৈতিক মহল এনেধৰণে সক্ৰিয় হৈ যোৱাটো উচিত নে কি বুলি কয়? বৰ্তমান চাওক, এই মুভিখন যে বনাইছে তেখেতসকলে, এইটো মুভিখন কোনো ধৰ্মক লৈ পেলাই এটা বনোৱা নাই।
ফার্স্ট অফ অল আর মানে রাজনীতির যা মানুষবর আছে যা লিডার আছে তখন মানে একটা কথা জানাই দিও যে আপনার নাজানি নেমিলি পেলে মুভিখন কেনকা হয়েছে মুভিখন চাব লাগে নে নালাগে আপনার কব নালাগিছিলে মুভিখন আপনি চার পিছত আপনার মুভির উপর জাজমেন্ট দিয়াটো একটা মানে ভাবো যে ইয়ার উপর একটা কথা আছে যে আপনার এই বস্তু চার পিছত আপনার কিনা একটা তার উপর মন্তব্য দিছে সো মানে ইয়ার উপর কো যে ইয়ার উপর রাজনীতি হব নালাগে আমি সেই পণ্ডিতব মনের পর যদি আমি ভাবো তেতিয়াহলে আমি গম পাম যে এক সময় ইহতর মনত কেনেকুয়া মানে প্রবলেমসব এক সময় হয়েছিল মানে একটা কথা অনুরোধ জানাম যে এনেকুয়া যদি মুভি আর ফিউচারত যদি আহে এনেকুয়া জেনোসাইডসব দেন হেনেকুয়া মুভি আমি সদায় সাপোর্ট করব লাগে আর এনেকুয়া মুভির পর আমি শিক্ষা লোব লাগে আর প্রত্যেকটা স্টুডেন্টক মানে ইয়ার পর অনুরোধ জানাম যে তোমালে 18+ স্টুডেন্টসবাক বিশেষ তোমালে এইবর মুভি বিশেষক চা কারণ তোমালে আহিবলগা জেনারেশন হয় তোমালে আহিবলগা ইউথস হয় ইউ আর দ্য ফিউচার অফ ইন্ডিয়া অ্যান্ড অবভিয়াসলি ফর আসাম সো তোমালে যদি এইবর মুভি চা আর তোমালে যদি এনেকা চেঞ্জেস আনিব পারা দেন আমার ইন্ডিয়াখন আগত বঢ়াবার কারণে কোনো রখাব নোৱাৰে মই এটো অনুরোধ জানাব বিচাৰো তোমার ভিউটো কি মোৰ ভিউটো এটা থাকিল টু অল দ্য ইউথস অফ ইন্ডিয়া এন্ড স্পেশালি টু আসাম যে এইবর ফিল্মত মানে ইগনোর যাতে কোনো নকরে বহুতে এইবর ফিল্ম ইগনোর করে কি চাম এইবর ফিল্ম মানে আমাক জ্ঞান দি আছে এইবর নহয় এইবর ফিল্ম আমি বহুত বস্তু শিকিছো মই নিজে শিকিছো বহুত বস্তু জানিছো মই মই গম পোৱা নাছিলো বিষয় কাশ্মীরের বিষয় বহুত বস্তু জানিছো এটা এটা সেকেন্ড মই মন লগা চাইছো তো বহুত বস্তু শিকিব পাইছো মই তো সেই রিকুয়েস্ট থাকে যে সাবা ফিল্মব এনেকা স্পেশালি এইবর ফিল্মব রেদার দেন কমেডি হরর এইবর ফিল্ম এইবর সিরিয়াস ফিল্ম সাবা আর সেইটাই থাকিল থ্যাংক ইউ এয়া আছিল যুব প্রজন্মর দুজনমান প্রতিনিধি আমার লগত আহিলে তেওঁলোকে নিজের মনের ভাব ব্যক্ত করলে রাজনীতিও সম্পূর্ণরূপে সিনেমাখনক লৈ হৈ আছে আর মই সাকে মূর মনত পড়া নাই যে এনে ধরনের এখন সিনেমাক লৈ শেষবার বাবে আমার দেশত রাজনীতি গরম কেতিয়া হয়েছিল সেই মূর মনত নাই সম্ভবত ব্ল্যাক ফ্রাইডেক লৈ পেলায় অলপ সলপ হয়েছিল সাকে কিন্তু এই ধরনের দেশের প্রতিখন রাজ্যর আঞ্চলিক রাজনৈতিক দল রাষ্ট্রীয় রাজনৈতিক দল সকল রাজনৈতিক দলের মাজত অভিযোগ প্রতি অভিযোগ এখন সিনেমাক লৈ হওয়াটো কিমান যুক্তিসঙ্গত সেয়াও নিশ্চিতভাবে রাইজে বিবেচনা করে চাব আর এয়া আছিল অসমৰ দুজন যুব প্রজন্মর মনের ভাব আমি আপনার দেখালো টাইম এইটর বিশেষ অনুষ্ঠানের পর মানে দিকেট শর্মায় বিদায় লৈছো ধন্যবাদ নমস্কার।